হ্যালো স্টুডেন্টস লাস্ট ক্লাস আমি কৰিছিলোঁ প্রপার্টিজ অফ ডিফাইনাইট ইন্টেয়ার নিশ্চিত অনুকূলের কিছুমান ধর্ম আমি পাঁচটা কৰিছিলোঁ আমি কৰিছিলোঁ পাঁচ নম্বর লোক তো আজ সিক্স পৰা আৰম্ভ হব তো সিক্স নাম্বার তো হবিবা জিরো টু টুয়াইস এ এফ অফ এক্স ডি এক্স ইজ ইকুৱেল টু ইজ ইকুৱেল টু লিখিবা টু টাইমছ অফ জিৰ' টু এ এফ এক্স ডি এক্স ৰ'বা ৰ'বা এইটো পিছত দিওঁ এইটো পিছত দিওঁ ৰ'বা এইটো পিছত দিওঁ জিৰ' টু আছে এফ এক্স ডি এক্স এইটো লিখিবা জিৰ' টু এ এফ একেক্স ডি এক্স প্লাছ

জিরোরপ টাইসে আছে নফ অফ এক্স ডি এক্স ঠিক আছে জিরোরপা টাইস মাজত এ তো আছে জিরো আর টাইসের মাজত এ আছে তো ইয়াক লিখিব পাৰিম না পৰা এ এরপর টাইস যার থার্ড প্রপার্টি আসে হ্যাঁ এইটু থার্ড প্রপার্টি চু বি থাকলে আমি লিখবো এ টু সি সি টু বি সি ইজ লাইজ বিটুইন এ এন্ড বি এ আর বি র যদি সি হয় তো এরপর সি সির বি এদার আমি লিখবো না তো সেই হিসাবে থার্ড প্রপার্টি মতে আমি লিখি না যে জিরো টু এ আকো এরপর এ এটাই সেম থাকি এফ অফ এক্স ডি এক্স এফ অফ এক্স ডি এক্স কে লিখিল কারণ এ টু জিরো আর টাইচের মাজতে থাকে সেই কারণে লিখবো ওপর লিখে দিবা আমি পাও উই হ্যাভ ক্লিয়ার মাত্ৰ আমি কৰিলোঁ কি থাৰ্ড প্ৰপাৰ্টিমতে আমি ৰাইট চাইড যিটো আছে ৰাইট চাইডক আমি এইটো লিখিলোঁ নাও এতিয়া চাবা এতিয়া আমাৰ যিটো প্ৰমাণ কৰিব লাগে যিটো প্ৰুফ ক'ব লাগে তাৰ লগত তুমি কম্পেয়াৰ কৰি চোৱাচোন এই লাইনটো কম্পেয়াৰ কৰি চোৱা লেফ্ট চাইড যিটো আছে হে না লেফ্ট চাইড যিটো আছে চোৱা এই লেফ্ট চাইডটো আৰু ইয়াৰ লেফ্ট চাইড চোৱা ছেইম আছে না জিৰ' পৰা টুৱাইছে এফ এক্স ডি এক্স ছেম আছে ৰাইট চাইডৰ ফাৰ্ষ্ট এণ্টিকেলটো চোৱা ৰাইট চাইডৰ ফাৰ্ষ্ট এণ্টিকেল ছেম আছে হানা কিন্তু কি হল এটু বেলেগ বেলে হয়ে আছে না এইখানে বেলেগ বেলে হয়ে আছে তো ইয়াতে আমি কি করিম লেট রবা মানে এটু নাম্বার টু দিল্ টু দিল এই নাম্বার টু দি নয় নাম্বার ওয়ান ঠিক আছে লাইনটুকান লিখিবা ইন ছেকেণ্ড ইণ্টিগ্ৰেল অৱ ওৱান অফ ৰাইট হেণ্ড চাইট অফ ৰাইট হেণ্ড চাইড অৱ ৱান লিখিবা ওৱানৰ সৌপক্ষৰ দ্বিতীয় অনুকৰণত ধৰা হ'ল X रबा X एक लिखी सब आमान लगे ए माइनस एक्स लगे ना तो X से से एक मैं लिखी ट्वाइस ए माइनस जेड आम लगे ए माइनस एक्स लगे तो ना, तो हेकार लो लेट एक्स इक्ल टू टाइस ए माइनास जेड ठीक है तो इक्स इक्वल टू माइनास डि হয়নে ডেৰ ফৰ ওৱান ইমপ্লাইচ এতিয়া লিখিবা ওৱান ইমপ্লাইচ জিৰ'ৰ পৰা টুৱাইচে এফ অ' পেক্স ডি এক্স ইজ ইকুৱেল টু জিৰ' টু এ এফ অ' পেক্স ডি এক্স প্লাছ এফ এক্স এক্সৰ ঠাইত লিখিবা টুৱাইচ এ মাইনাছ জেড ডি ডি এক্স আছে ন ত' ডি এক্স মানে লিখিম আমি মাইনাছ ডিজাৰ্ট ক্লিয়াৰ হৈছেনে চাবা আমি যে এইখিনি বহালোঁ আমি ওপৰত লিখি লৈছোঁ না যে ইন দ্য ছেকেণ্ড ইণ্টিকেল অফ ৰাইট হেণ্ড চাইড অফ ওৱান কেৱল আমি ওৱানতহে ধৰিছোঁ ৰাইট হেণ্ড চাইডৰ ছেকেণ্ড ইণ্টিকেলটোহে ধৰিছোঁ এক্স ইংগুল টো আইচেমেনত বাকীবিলাক ধৰা নাই বাকীবিলাক চেম লিখিছোঁ হা বাকীবিলাকক কোনো একোৱে চেঞ্জ কৰা নাই অনলি আমি ছেকেণ্ড ইণ্টিকেল যিটো আছে সেইটোহে আমি চেঞ্জ কৰি আছোঁ ঠিক আছে লংখিনি এতিয়া লিমিটটোতো চেঞ্জ হ'ব ইয়াতে তোমাৰ জেডৰ ভেল্যু আহি যাব ন আছিলটো এক্সৰ ভেলু তো জেডর ভ্যালু তো দিয়া এটা চাবা এক্সর ভ্যালু কি আসে এক্সর ভ্যালু আসলে এ এটো আছে না এ আছে তো এক্সের ভ্যালু যদি এ বহাই দিয়া দিয়াতে জেডর ভ্যালু কিব জেডর ভ্যালু টাইচ মান আছে তার মানে এই পাবা এই পাবা আর এক্সর ভ্যালু যদি টাইচে বহাই তো জেডর ভ্যালু কি হবো জিরো হবো তুমি চাওয়া এক্সর ভ্যালু টাইসে বহাই দিলে জেডর ভ্যালু জিরো তো যত এ থাকিব তাতে এ লিখিবা আৰু য'ত টুৱাইচে আছে তাত লিখিবা জিৰ' টুৱাইচেটো বহুত আছিল আপাৰ লিমিট লিখি দিলোঁ ঠিক আছে নেক্সট লাইন চাবা জিৰ'ৰ পৰা টুৱাইচে এফ অফ এক্স ডি এক্স ইজ ইকুৱেল টু জিৰ' টু এ এফ অফ এক্স ডি এক্স হ'ল এইবিলাকতো কোনো চেঞ্জেই কৰা নাই চেম লিখি আছো নেক্সট চাবা মাইনাছ এ টু জিৰ' এফ অফ টাইস এ মাইনাস এক্স ডি এক্স লিখি এই এটা প্রপার্টি প যে ফার্স্ট প্রপার্টি আসলে যে ভেরিয়েবলো চেঞ্জ করে দিব যু ভেরবল আমি চেঞ্জ করে দিবো ন তো সেই প্রপার্টি মতে আমি জেডক আমি এক্সলে কনভার্ট করে দিব হয়ে গেল নেক্সট জিরোরপা এফ অফ এক্স ডি টু টু এফ এটা চবা এ টু আছে যদি মই ইয়াক জিৰ' টু এ লিখোঁ তেতিয়া কি হ'ব যদি জিৰ' টু এ লিখোঁ তেতিয়া এটা মাইনাছ আহিব মাইনাছ মাইনাছ প্লাছ হৈ যাব হয় না গতিকে এইটোৱেই এন্সাৰ চোৱা এইটোৱেই আছিলে এইটোৱেই আছিলে চোৱা হয় ন ত' ষ্টাৰ্ট ক'ৰ পৰা কৰিলোঁ তুমি চোৱা ষ্টাৰ্ট কৰিলোঁ লেফ্ট হেণ্ড ছাইডৰ পৰা জিৰ' টু টু আইচে এফ এক্স ডি এক্স জিৰ' টু টু আইচে আছে মাজত এ আছে সেইকাৰণে লিখিলোঁ জিৰ' টু এ দেন এ টু টু আই চে এফ এক্স এইটো লিখিলোঁ লিখাৰ পিছত কম্পেয়াৰ কৰি চালোঁ কম্পেয়াৰ কৰি চোৱাৰ পিছত লেফ্ট চাইডটো চেম আছে ৰাইট চাইডৰ ফাৰ্ষ্ট ইণ্টিগ্ৰেল ছেইম আছে অনলি ছেকেণ্ড ইণ্টিগ্ৰলটোহে চেঞ্জ কৰিবলগীয়া আছে তো ছেকেণ্ড ইণ্টিগ্ৰলত আমি কি কৰিলোঁ এজিউম কৰিলোঁ ধৰি ধৰি লৈছোঁ যে এই যি ব্ৰিকেটৰ ভিতৰত এক্স আছে ব্ৰিকেটৰ ভিতৰত যিটো এক্স আছে তাক আমি লৈছোঁ টু আইচ এ মাইনাছ জেড লৈছোঁ পিছলৈ এক্স কৰিব পাৰোঁ সেইকাৰণে টু আইচ এ মাইনাছ জেড লৈছোঁ লৈছোঁ তেতিয়াহ'লে ডি এক্সেলটো মাইনাছ ডি জেড ত' এইদৰে আমি বহাই দিলোঁ লিমিটটো চেঞ্জ হয় ত' লিমিটো চেঞ্জ কৰাৰ পিছত আমি কি কৰিলোঁ এইখিনিত ভেৰিয়েবল চেঞ্জ কৰি দিলোঁ ফাৰ্ষ্ট প্ৰপাৰ্টি মতে জেডৰ থাইড এক্স বহাই দিলোঁ আহি গ'ল এতিয়া ইয়াতে আছে মাইনাছ চাইন কিন্তু আমাৰ যদি কুৱেশ্যন আছে জিৰ' টু এ আছে কিন্তু ইয়াতে আমি পালোঁ কি এ টু জিৰ' ত' আমি চেঞ্জ কৰি দিব লাগিব ন জিৰ' টু এ কৰিব লাগিব যেতিয়াই মই জিৰ' টু এ কৰিম তেতিয়া কি হ'ব আৰু এটা মাইনাছ আহিব কাৰণ এইটো ছেকেণ্ড প্ৰপাৰ্টি হয় ছেকেণ্ড প্ৰপাৰ্টি পাইছিলে মাইনাছ চাইন হয় ন ত' মাইনাছ আৰু এটা মাইনাছ হৈ যাব প্লাছ ত' এইটো মাইনাৰ হৈ গ'ল এইটো হ'ল ছিক্স নাম্বাৰ প্ৰপাৰ্টি হাঁ এতিয়া ছেভেন নাম্বাৰ প্ৰপাৰ্টি লিখিবা ছেভেন ছেভেন নাম্বাৰ প্ৰপাৰ্টিটো লিখিবা যে জিৰ'ৰ পৰা টুৱাইছে এফ অ' পেক্স ডি এক্স থাকিলে আমি লিখোঁ আৰু টু টাইমছ অফ জিৰ' টু এ এফ অ' পেক্স ডি এক্স আৰু এটা হয় জিৰ' দুটা এন্সাৰ হয় হা ইয়াৰ এন্সাৰটো দুটা হ'ব কিন্তু কণ্ডিশ্যন আছে কণ্ডিশ্যনটো কি যদি এফ অফ টুৱাইচ এ মাইনাছ এক্স ইকুৱেল টু এফ অফ এক্স হয় তেতিয়াহ'লে এইটো পাবা আৰু যদি এফ অফ টুৱাইচ এ মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ এক্স হয় তেতিয়াহ'লে এন্সাৰ জিৰ' পাবা এই দুটা প্ৰপাৰ্টি হয় ত' কি কৈছে চাবা জিৰ'ৰ পৰা টুৱাইচেলৈকে আছে এফ এক্স ডি এক্স ত' তোমাৰ চেক কৰিব লাগিব এফ অফ টুৱাইচ এ মাইনাছ এক্স উলিয়াব লাগিব যদি উলিওৱাৰ পিছত যদি এফ এক্সে হয় যদি এফ এক্সে হয় ঠিক আছে যদি তোমাৰ এফ এক্সে ওলায় তেতিয়াহ'লে তুমি ক'বা কি যে সেইটো এনচাৰ এইটো তুমি ব্ৰেককৈ লিখিব পাৰিবা টু টাইমছ অফ জিৰ' টু এ এফ এক্স ডি এক্স আৰু যদি মাইনাছ এক্স ওলায় তেতিয়াহ'লে ডাইৰেক্ট এন্সাৰ ক'বা জিৰ' তো এইটো আমাৰ প্ৰপাৰ্টিৰ কথা কৈছে প্ৰুফটো চাবা বহুত চিম্পুল প্ৰুফ হয় এইমাত্ৰ আমি প্ৰমাণ কৰিলোঁ যে হা ফ্ৰম দ্য প্ৰপাৰ্টি নাম্বাৰ ছিক্স উই হেভ জিৰ' টু টু আইচ এ এফ অফ এক্স ডি এক্স আমি ছিক্স প্ৰপাৰ্টি লিখি আছোঁ জিৰ' টু এ এফ এক্স ডি এক্স তাৰপিছত পাইছিলোঁ কি এ টু জিৰ' পাইছিলোঁ না তো আমি চেঞ্জ কৰি আমি মিলালো কি যে 0 টু এফ অফ টু আইস এ এক্স মাত্র প্রমাণ যদি তোমার এক্সামত যদি এইটো দিয়ে হ্যাঁ যদি এইটো দিয়ে তো এই লাইনটো যে প্রুফ যে এইখানে কই লবা তার মানে নাইন প্ৰপাৰ্টিটো আগতে কৈ লবা এতিয়া আৰম্ভ কৰিবা দেখা ইফ যদি এফ অফ এ এক্স ইজ অফ হয় যদি তোমাৰ এইখিনিৰ ভেলু এফ এক্স হয় তেতিয়াহ'লে চোৱাচোন তুমি ওপৰৰ পৰা কি ক'ব পাৰিবা এফ অফ এক্স ডি এক্স ইজ ইকুৱেল টু জিৰ' টু এ এফ অফ এক্স ডি এক্স প্লাছ জিৰ' টু এ এফ অফ এক্স ডি এক্স হয়নে নাই এফ অফ টুৱাইচ এ মাইনাছ এক্সক যদি তুমি এফ এক্স বঢ়াই দিয়া ইলেনটো পাবা ইলেনটো পালে তুমি চোৱা ৰাইট হেণ্ড চাইডটো কি হৈ আছে টু টাইমছ হৈ আছে না দুটা হৈ আছে জিৰ' টু এ এফ অফ এক্স ডি এক্স প্ৰুভ হৈ গ'ল প্ৰুভ হৈ গ'ল কণ্ডিশ্যনটো আছে এফ অফ টুৱাইচ এ মাইনাছ এক্স ইকুৱেল টু এফ অ' পেক্স যদি হয় তেতিয়াহ'লে কি হয় দুটা চেম হয় ৰাইট হেণ্ড চাইড দুটা যদি চেম হয় তেতিয়াহ'লে এড কৰিলে টু টাইমছ আহি যাব হৈ গ'ল নেক্সট আকৌ চাবা ইফ এফ অফ টুৱাইচ এ মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ অপেক্স মাইনাছ এফ অ' পেক্স ঠিক আছে মাইনাছ এফ অ' পেক্স তেতিয়াহ'লে চোৱা কি হয় তেতিয়াহ'লে তোমাৰ কি হ'ব চাবা জিৰ' টু টুৱাইচ এ এফ অফ এক্স ডি এক্স ইজ ইকাল টু টু এ এফ ডি এক্স টু এ এফ দুটা কেনসেল যাব ক্যসেল করলে জিরো তো দুটা মিলি তুমি কবা না দেড় ফোর জিরো টু এ টু আইস এফ ভ্যালু দুটা হয় এটা হল টু টাইমস অফ টু এ এফ হব কণ্ডিশ্যন আছে না এফ অৱ টুৱাইছে মাইনাছ এক্স যদি এফ অফ এক্স হয় তেতিয়াহ'লে টু টাইমছ এইটো হয় আৰু যদি এফ অফ টুৱাইছে মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ এক্স হয় তেতিয়াহ'লে এনচাৰ জিৰ' হয় এইখিনি আমি প্ৰমাণ কৰি দিলোঁ হৈ গ'ল ঠিক আছে এইখিনি লিখি লোৱা হৈ গ'ল নেক্সট চাবা এতিয়া চাবা ছাপ'জ তোমাক জিৰ'ৰ পৰা পাই দিছে কচ এক্স ডি এক্স ইয়াৰ এন্সাৰ লাগে ত' ত প্ৰথমতে তুমি চোৱা এফ এক্স মানে কি এফ এক্স মানে হৈছে কচ এক্স হাল এতিয়া আমাৰ এই প্ৰপাৰ্টি চাবা ওপৰৰ প্ৰপাৰ্টি চাবা যদি জিৰ'ৰ পৰা টুৱাইছে টুৱাইছে মানে তোমাৰ এইটো টুৱাইচ ইন টু ফাইভ বাই টু বুলি ক'ব পাৰিবা সেইটো মেটাৰ নহয় মুঠতে টুৱাইছে লিখিছে আৰু জিৰ' টু এও হ'ব পাৰে ত' এ থাকিলে বেলেগ হ'ব টু জিৰ' টু এ বাই টু হ'ব এফ এক্স ডি এক্স আৰু ইয়াতে তোমাৰ হ'ব এফ অফ এ মাইনাছ এক্স ইকুৱেল টু এফ এক্স তেনেকুৱা হ'ব ত' মুঠতে তোমাৰ কি কৰিব লাগে চাবা অলপ বুজিলোঁ এইখিনি এই যিটো টুৱাইচে আছে হয়নে তেতিয়াহ'লে তুমি কি কৰিবা টুৱাইছে মাইনাছ এক্স উলিয়াবা টুৱাইচে মাইনাছ এক্স উলিয়াবা ত' আমি ইয়াতে আমি কি উলিয়াম এফ অফ পাই মাইনাছ এক্স উলিয়াম কাৰণ ইয়াতে তুমি চোৱা পাই আছে ন টুৱাইচে থাকিলে টুৱাইছে মাইনাছ এক্স উলিয়াব লাগে ইয়াতে চাই পাই ত' আমি পাই মাইনাছ এক্স উলিয়াম তো এফ অফ পাই মাইনাছ এক্সটো কি হ'ব তুমি চোৱাচোন কছ অফ পাই মাইনাছ এক্স কিমান হয় এইটো জানাতো মাইনাছ কচ এক্স ছেকেণ্ড কোৱাৰ্টাৰ মাইনাছ কচ এক্স ছেকেণ্ড কোৱাৰ্টাৰ ত মাইনাছ এফ অফ এক্স পালোঁ তাৰমানে কি হ'ল ছেকেণ্ড কণ্ডিশ্যন পাই গ'লনে এফ অফ টুৱাইছে মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ এক্স ছেকেণ্ড কণ্ডিশ্যনটো পাই গ'লোঁ ত' ছেকেণ্ড কণ্ডিশ্যন পালোঁ মানে এনচাৰটো কি হ'ব এনচাৰটো হ'ব জিৰ' আৰু তোমাৰ ইভালুটৰ ইভেলুয়েট ক'ব নালাগে ডাইৰেক্ট প্ৰপাৰ্টি মতে এন্সাৰ জিৰ' ক'ব পাৰিবা একেদৰে তোমাৰ আছে জিৰ' টু পাই কচ পাৱাৰ চেভেন এক্স ডি এক্স এইটো এন্সাৰ লাগে ইয়াৰ এন্সাৰ লাগে তো ইয়াত এতিয়া তোমাৰ এফ এক্সটো কি বুজাইছে এতিয়া ইয়াৰ কাৰণে এফ এক্সটো কি এতিয়া তোমাৰ এফ এক্সটো বুজাইছে কচ পাৱাৰ চেভেন এক্স এফ এক্সটো হৈছে কছ পাৱাৰ চেভেন এক্স তো তুমি কি কৰিবা এফক পাই মাইনাছ এক্স উলিয়াবা এই পাই দি আছে না ত' কচ পাৱাৰ চেভেন π - x - cos π/7x सो एंपा - fx টু অ্যানসার কি হবো জিরো হবো - fx falo na - fx falo কারণে অ্যানসার জিরো এটো আমি π - x অর এটো সেকেন্ড কোয়ার্টারে কস তো নেগেটিভ হয় জানা এটো বিলা তো অরটো সভা ধরা আছে জিরোর পড়া 2π sin³x d𝑥 ইয়াৰ এন্সাৰ লাগে ত' ইয়াৰ এন্সাৰ উলিব গ'লে কৰিবা কি তুমি কৰিবা প্ৰপাৰ্টি ইউজ কৰিবা হয় প্ৰপাৰ্টি ইউজ কৰিবা ত' প্ৰপাৰ্টি ইউজ কৰি গ'লে চাবা ইয়াতে এফ অফ এক্স হৈছে ছাইন কিউব এক্স তো আমি কি উলিয়াম টুৱাইচ পাই মাইনাছ এক্স উলিয়াম কাৰণ টুৱাইচ পাই দিয়া আছে চাবা টুৱাইচ পাই দিয়া আছে ত' ছাইন কিউব টুৱাইচ পাই মাইনাছ এক্স টুৱাইচ পাই মাইনাছ এক্স মানে কি কোনটো কোৱাড্ৰেণ্ট বুজাব ফৰ্থ কোৱাড্ৰেণ্ট টুৱাইচ পাই মাইনাছ এক্স ফৰ্থ কোৱাড্ৰেণ্ট ত' ফ'ৰ্থ কোৱাড্ৰেণ্ট চতুৰ্থ চুকত হ'লে তোমাৰ চাইনৰ ভেলু কি নিগেটিভ হয় ত' পাবা মাইনাছ চাইন কিউব এক্স গতিকে মাইনাছ এফ অফ এক্স এইটোৱেও মাইনাছ এফ এক্স পালোঁ গতিকে এন্সাৰ জিৰ' ত' এইটোৱে চেক কৰিব লাগে এফ অফ টুৱাইচ পাই মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ এক্স যদি হয় তেতিয়াহ'লে এনচাৰ ডাইৰেক্ট ক'ৰবাত জিৰ' হৈ যাব আৰু যদি মাইনাস নহয় হলে হেই এটা যে ফর্ম আছে টু টাইমস হ্যাঁ টু টাইমস সেব টু টাইমস ইটো আছে সেব আৰু এটা চবা এটা দেখাই দিও পৰা পাই দাদা টু পাই আছে কস পাইভ এক্স ডি এক্স এটো আছে চবা ইয়াতে এফ এক্স কি ইয়াতে এক্স হৈছে এফ এক্স হৈছে কচ পাৰ ফাইভ এক্স হয় না এফ এক্স মানে কচ পাৰ ফাইভ এক্স ত' কি উলিয়াবা টুৱাইচ পাই মাইনাছ এক্স উলিয়াবা সেই টুৱাইচ পাই আছে যে গতিকে কচ পাৰ ফাইভ টুৱাইচ পাই মাইনাছ এক্স কোনটো কোৱাৰ্টাৰেণ্ট টুৱাইচ পাই মাইনাছ এক্স ফ'ৰ্থ কোৱাৰ্টেণ্ট ফাৰ্ষ্ট কোৱাৰটেণ্টৰ কছ পজিটিভ গতিকে আমি পাম কছ পাৰ ফাইভ এক্স পজিটিভ পালোঁ আৰু এইটো দেখুৱাই দিবা এফ অফ এক্স এইবাৰ চোৱা মাইনাছ আহি নাই কিন্তু এইবাৰ আহিছে পজিটিভ আহিছে নহয় প্লাছ এফ এক্স আহিছে তো প্লাছ এফ এক্স আহিলে কি কৈছে চোৱা কণ্ডিশ্যনটো কি কৈছে আমাৰ যিটো প্ৰপাৰ্টি হয় কি কৈছে অলপ অঁ যদি প্লাছ এফ এক্স হয় তেতিয়া আমি পাম তেতিয়া আমি পাম টু টাইমছ অফ জিৰ' টু এ এফ এক্স ডি এক্স এই টুৱাইছে আছে এইটো আমাৰ কিবা আধা হৈ যাব হাফ হৈ যাব জিৰ'ৰ পৰা এ হৈ যাব হয় না টু টাইমছ আহিব ত' আমি এইটোৰ পৰা পাম যে টু টাইমছ অফ জিৰ' টু এইটো আধা হ'লে পাই পাবা কচ পাৰ ফাইভ এক্স ডি এক্স এইখিনি পালোঁ ঠিক আছে এতিয়া আকৌ চাবা আকৌ এবাৰ এফ এক্স হৈছে কচ পাৰ ফাইভ এক্স আকৌ এফ এক্স হৈছে কচ পাৱ ফাইভ এক্স এইবাৰ আমি কি উলিয়াম এইবাৰ আমি পাই মাইনাছ এক্স উলিয়াম কাৰণ এইবাৰ আমাৰ ইয়াতে পাই দিয়া আছে ত' পাই উলিয়ালে কচ পাৰ ফাইভ পাই মাইনাছ এক্স পাই মাইনাছ এক্স মানে ছেকেণ্ড কোৱাৰ্টাৰ বুজায় দ্বিতীয় চুক বুজায় ন ত' মাইনাছ কচ পাৰ ফাইভ এক্স দ্বিতীয় চুকতটো জানে ছাইন পজিটিভ হয় কচটো নিগেটিভ হয় তেতিয়াহ'লে মাইনাছ এফ এক্স এতিয়া মাইনাছ আহিছে তাৰমানে এইবাৰ তোমাৰ কি হ'ব এয়াৰ ভেলুটো হ'ব জিৰ' গতিকে এন্সাৰ জিৰ' এন্সাৰ জিৰয়ে পালোঁ ত' এইদৰে তোমাৰ কি হ'ব প্ৰপাৰ্টিবিলাক ইউজ কৰি কৰি এইদৰে এন্সাৰবোৰ উলিয়াব লাগিব ত' কুৱেশ্যন কি কৰে তোমাৰ কুৱেশ্যনটো কৰে কি যে তোমাৰ ক'ব প্ৰুফ ডেট এইটো ক'ব প্ৰুফ ডেট ক'ব প্ৰুফ কৰাৰ পিছত তোমাৰ ক'ব যে হেণ্ডছ ইভালুয়েট হেণ্ডছ ইভালুৱেট জিৰ' টু পাই কচ পাৱাৰ চেভেন এক্স ডি এক্স ইয়াৰ এন্সাৰটো কি হ'ব নাইবা ক'লে জিৰ' টু টু পাই কচ পাৱাৰ ফাইভ এক্স ডি এক্স তাৰমানে প্ৰপাৰ্টিটো প্ৰুভ ক'ব দিয়ে তাৰ লগে লগে এটা এক্সাম্পল ৰিলেটেড এক্সাম্পল তাৰ লগত এটা কৰিব দিয়ে দুটা মেলি তোমাৰ ফ'ৰ মাৰ্কচ দিয়া ত' প্ৰমাণটো চাবা হ'ব নেক্সট লাস্ট প্রপার্টি আছে এটা এইট নাম্বার লাস্ট প্রপার্টি এবার আছে যে মাইনাস এরপর যদি এ এফ অফ এক্স ডি এক্স থাকে মাইনাস এ এফ এক্স থাকে এক তুমি লিখবা যে টু টাইমস অফ টু এফ অফ এক্স ডি এক্স এফ কন্ডিশন এই হ্যাঁ এটা এই কন্ডিশন দিছে এই কন্ডিশন দিছে এই কন্ডিশনটি যদি হয় তো টু টাইমস জিরো টু এ এফ এক্স ডি এক্স পাবা আর জিরো পাবা ইফ এফ অফ মাইনাস এক্স ইকাল টু এফ এক্স হয় তো এইটো কন্ডিশন থাকিলে জিরো হয় ঠিক আছে এইটা হল প্রপার্টি নাম্বার এইট এটা এই অনেক বুঝি লো যে আসলে বুঝাইছি কি তো তোমালোকে ফার্স্টত পাইছিলা ফার্স্টত পাইছিলা ইভেন ফাংশন ইভেন ফাংশন যুগ্ম ফলন ঠিক আছে যুগ্ম ফলন পাইছিলা যুগ্ম ফাংশনের ইভেন ফাংশনের ডেফিনেশনটা আসলে যে এফ অফ মাইনাস এক্স যদি এফ অফ এক্স হয় তাক তা হয় ইভেন ফাংশন ঠিক আছে তেতিয়াহে তাক কোৱা হয় ইভেণ্ট ফাংচন বুলি কোৱা হয় যুগ্ম ফৰণ বুলি কোৱা হয় ফৰ এক্সাম্পল চাবা ছাপ'জ এফ এক্স লৈছোঁ কচ এক্স তেতিয়াহ'লে এফ অফ মাইনাছ এক্স যদি উলিয়াও তে কছ অফ মাইনাছ এক্স হ'ব আৰু কছ অফ মাইনাছ এক্সটো জানা ফ'ৰ্থ কোৱাৰ্টেন ফৰ্থ কোৱাৰ্টেনৰ কছ পজিটিভ হয় ত' কচ এক্সে হয় তাৰমানে এফ এক্সে হয় ত' ইয়াৰ পৰা ক'ব পাৰিবা কি যে কচ এক্স ইজ ইভেণ্ট কচ এক্সটো কি হ'ব যুগ্ম ফলন হ'ব যুগ্ম ফলন ঠিক আছে কচ এক্সটো হৈছে যুগ্ম ফলন একেদৰে তুমি যদি চেক কৰা যে এফ অফ এক্স ইজ ইকুৱেল টু এক্স স্কোৱাৰ এইটো যুগ্ম হ'ব কাৰণ তুমি মাইনাছ যেতিয়া বঢ়াই দিবা প্লাছেই পাবা ত' সেই হিচাপত এইটো এইটো পাবা কি ইভেণ্ট পাবা ত' এইদৰে চেক কৰিবা চেক চেক কেনেকৈ কৰিবা চাবা চাই লোৱা চেক কৰিব লাগে কেনেকৈ যে জাষ্ট তুমি এফ অফ মাইনাছ এক্স উলিয়াবা মাইনাছ এক্স হ'ল স্কোৱাৰ তাৰমানে হ'ব প্লাছ এক্স স্কোৱাৰ তাৰমানে হ'ব এফ অফ এক্স গতিকে ইভেণ্ট ত' এইদৰে চেক কৰিব লাগে ইভেণ্ট ফাংচনটোক ঠিক আছে ইভেণ্ট ফাংচনটোক এইদৰে চেক কৰিব লাগে জাষ্ট তুমি কৰিবা কি এফ অফ মাইনাছ এক্স উলিয়াবা যদি প্লাছ এফ এক্স আহে তেতিয়া ক'বা ইভেণ্ট ফাংচন আৰু যদি মাইনাছ এফ এক্স আহে হা যদি মাইনাছ এফ এক্স আহে চাবা অ'ট ফাংচন অযুগ্ম ফলন ডেফিনেশ্যনটো হৈছে এফ অফ মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ অফ এক্স এইটো কোৱা হয় অযুগ্ম ফলন তো ইয়াতে ইয়াতে চাবা এফ অফ এক্স ইকুৱেল টু ধৰা চাইন এক্স আছে তেতিয়াহ'লে এফ অফ মাইনাছ এক্স কি হ'ব চাইন অফ মাইনাছ এক্স আৰু এইটোতো মাইনাছ চাইন এক্স হয় সেইবিলাকতো জানাই ফ'ৰ্থ কোৱাৰ্টাৰ মানে কচ পজিটিভ গতিকে চাইনটো নিগেটিভ হ'ব ত' মাইনাছ এফ এক্স পালোঁ ডেট মিনছ আমি ক'ব পাৰোঁ কি যে সাইন এক্স হয়েছে ওড ফাংশন সাইন এক্স টু হয়েছে ওড ফাংশন সিমিলারলি টেন এক্স টেন এক্স টু কি হব ওড হব সেক এক্স সেক এক্স কিন্তু ইভেন হব কস এক্স টু ইভেন সেক এক্স টু ইভেন সাইন এক্স টু ওড টেন এক্স ওড এক্স ওড কট এক্স ওড অনলি দুটাই ইভেন্ট কস অ্যান্ড সেক কারণ এই দুটা কী হয় ফোর্থ কোয়ার্টারত পজিটিভ হয় একদরে তোমাক যদি কওক যে এফ এক্স ইকুৱেল টু এক্স কিউব এফ অফ এক্স ইকুৱেল টু এক্স কিউব এইটো হ'ব অ'ৰ্ট ফাংচন কেনেকৈ চেক কৰিবা জাষ্ট এফ অফ মাইনাছ এক্স ল'বা ত' মাইনাছ এক্স হ'ল কিউব হ'ব ডেট মিনছ মাইনাছ এক্স কিউব তাৰমানে মাইনাছ এফ অফ এক্স চ' এফ এক্স হৈছে অ'ৰ্ট ফাংচন ত' এইদৰে চেক কৰিব লাগে ইভেন না অ'ট ফাংচন ঠিক আছে ত' ইয়াতে তোমাক কৈছে কি ইয়াতে তোমাক কুৱেশ্যনটো কৈছে এইট নাম্বাৰত প্ৰপাৰ্টিটো কৈছে যে মাইনাছ এৰ পৰা এ এফ এক্স ডি এক্সৰ ভেলু আমি পাম দুটা পাম জিৰ' হ'ব তেতিয়া যেতিয়া অ'ট ফাংচন থাকিব হা এই এফ এক্স টু যেতিয়া অ'ট ফাংচন থাকিব তেতিয়া এন্সাৰ জিৰ' আৰু যদি ইভেন ফাংচন থাকে তেতিয়াহ'লে কিব টু টাইমছ জিৰ' টু এ এফ এক্স ডি এক্স এতিয়া প্ৰমাণটো চাবা এই প্ৰমাণটো আহি থাকে ইম্পৰ্টেণ্ট প্ৰমাণটো হা প্ৰুফটো আহি থাকে ত' প্ৰুফটো লিখিবা লিখা লিফাইট চাবা মাইনাস এরপর এ এফ এক্স ডি এক্স এইটা আছে নার থার্ড প্রপার্টি যিটো আছে থার্ড প্রপার্টি আসলে এ টু বি এফ বিএফএক্স ডিএক্স ইকাল টু এ টু সি এফ এক্স ডি এক্স প্লাস সি টু বি এফ এক্স ডি এক্স ডিএক্স সি বিলংস টু এ এন অপেন ইন্টারবেল এ এন বি তো ই তুমি লক্ষ্য করি চবা মাইনাস পৰা এ মাজতো জিরো আছে মাইনাস পৰা এ হলে মাজত জিরো টু আছে তো মাজ জিরো টু আছে যদি তো লিখবো মাইনাস পৰা জিরো এফ অফ এক্স অপেক্স ডিএক্স প্লাস দেো টু এ এফ অফ এক্স এক্স ডি অপেক্স লিখিব এটা লিখব প্ৰপাৰ্টি প্রপার্টি মতে কি হব থাৰ্ড নম্বর প্রপার্টি মতে লিখিব লিখবো মাইনাস এ টু এ আছে লিখিব লিখব মাইনাস এ টু জিরো দেন জিরো টু এ এফ এক্স ডি এক্স হেল জিরো লাইজ বিটুইন মাইনাছ এ এণ্ড প্লাছ এ হ'ল এতিয়া এইটো দিয়া নাম্বাৰ ওৱান ঠিক আছে নাম্বাৰ ওৱান দিলোঁ এতিয়া লক্ষ্য কৰিবা আমাৰ যিটো প্ৰমাণ কৰিব দিছে চাই লোৱা লেফ্ট হেণ্ড চাইড আছে মাইনাছ এ টু এ এফ এক্স ডি এক্স এয়াৰৰ লেফ্ট হেণ্ড চাইডটো আছে মাইনাছ এ টু এ এফ এক্স ডি এক্স ছেই আছে ৰাইট হেণ্ড চাইড চাবা ৰাইট হেণ্ড চাইডত কি আছে জিৰ' টু এ এফ এক্স ডি এক্স অনলি জিৰ' টু এ এফ এক্স ডি এক্স আছে ন ত' ইয়াতে তুমি লক্ষ্য কৰা জিৰ' টু এ এফ এক্স ডি এক্স আছে কিন্তু এইটো এইটো চোৱা এইটো কিন্তু নাই না মাইনাছ ইৰ পৰা জিৰ' ইয়াতে নাই ত' তাৰমানে কি কৈছে যে মানে এইটোক আমাক চেঞ্জ কৰিব লাগিব এইখিনিক আমি চেঞ্জ কৰিব লাগিব এতিয়া ঠিক আছে এইখিনি আমাক চেঞ্জ কৰিব লাগিব এতিয়া চেঞ্জ এনেকৈ কৰিবা যাতে এফ অফ মাইনাছ এক্স পোৱা যায় কাৰণ এফ অফ মাইনাছ এক্সটো কণ্ডিশ্যন বঢ়াইছে না এফ অফ মাইনাছ এক্সট্ৰ প্লাছ এফ এক্স কণ্ডিশ্যনটো বঢ়াইছে তো এই কণ্ডিশ্যনটো আনিব লাগিব ন ত' এই কণ্ডিশ্যনটো আনিব কেতিয়া যেতিয়া তোমাক লাইনত এফ অফ মাইনাছ এক্স থাকিব তেতিয়াহে সেইকাৰণে আমি কি কৰিম চাব এইকাৰণে আমি কি কৰিম কি যে ইন দ্য ফাৰ্ষ্ট ইণ্টিগ্ৰেল অফ ৰাইট হেণ্ড চাইড অফ ওৱান প্লেট এক্স ইকুৱেল টু মাইনাছ জেড ঠিক আছে এক্স ইকুৱেল টু মাইনাছ জেদ কিয় লৈছোঁ বুজি পাইছেনে আমাক মেইন কণ্ডিশ্যনটো কি আছে এফ অফ মাইনাছ এক্স ইকুৱেল টু প্লাছ এফ এক্স বা মাইনাছ এফ এক্স মুঠতে এফৰ ভিতৰত যিটো আছে সেইটো মাইনাছ এক্স আনিব লাগিব তো ইয়াতে তুমি চোৱা নাম্বাৰ ওৱানত ইয়াতেতো মাইনাছ এক্স দিয়াই নাই এফ অফ মাইনাছ এক্স তেনেকুৱা নাই আনিব লাগিব ন ত' সেইকাৰণে আমি কি কৰিম এক্সৰ ঠাইত এক্সৰ ঠাইত বহাম মাইনাছ জেড পিছলৈ আমি মাইনাছ এক্সলৈ কনভাৰ্ট কৰি দিব পাৰিম প্ৰপাৰ্টি মতে ত' ইয়াৰ পৰা ডি এক্সৰ ভেলিউ হ'ব মাইনাছ ডি চেড অৰ্লি ফাৰ্ষ্ট ইণ্টিগেল টুহে বেলেগ ইণ্টিগল নহয় হা যিটো কুৱ ইকুৱেশ্যন নম্বৰ ওৱান আছে এই ওৱানৰ বাকীবোৰ ছেম মাইনাছ এই টু এ এ এফ এক্স ডি এক্স ইকুৱেল টু জিৰ' টু এ এফ অফ এক্স ডি এক্স বাকীবোৰ ছেম লাগিছ ঠিক আছে বাকী এটা ছেম লাগিল অৰ্লি চেঞ্জ কৰিম এই টুহে ফাৰ্ষ্ট ইণ্টিগেল টুহে ত' ফাৰ্ষ্ট ইণ্টিগেলটো চাবা এফ অফ এক্স আছে লিখিম আমি এফ অফ মাইনাছ জেদ আৰু ডি এক্স অৰ্থে লিখিম মাইনাছ ডি জেদ লিখিলো লিমিট চেঞ্জ হ'ব লিমিটটো চেঞ্জ হ'ব ন চাবা আমাৰ কি আছিলে ইয়াতে এক্স ইকুৱেল টু মাইনাছে আছিল ন আৰু এক্স ইকুৱেল টু জিৰ' আছে চোৱা ইয়াতে চোৱা মাইনাছৰ পৰা জিৰ' আছে না ত' এক্সৰ ভেলু মাইনাছে আছে আৰু এক্সৰ ভেল্যু জিৰ' আছে ত' যদি এক্সৰ ভেলু মাইনাছে হয় তেতিয়া জেদৰ ভেলু কিমান নাহে চোৱাচোন এক্সর ভ্যালু যদি মাইনাসে বহা হয় কত বহাবা এইখিন বহাবা এক্সর ভ্যালু মাইনাস জেড আছে না তো এক্সর ভ্যালু মাইনাসে বহাই দিয়া দিয়ে জেডর ভ্যালুব প্লাসে আর জিরো বহাল জিরোই হব গতিকে যত মাইনাস আছে তাতে দিবা প্লাসে আর যত জিরো আছে তাতে দিবা জিরো হয়ে গেল এটা চাবা এ টু জিরো এফ অফ মাইনাছ জেড ডি জেড জিৰ' টু এ এফ অফ এক্স ডি এক্স ত' এইখিনি লিখিব দিবা এ টু জিৰ' এফ অফ মাইনাছ এক্স ডি এক্স জিৰ' টু এ এফ অফ এক্স ডি এক্স মানে ভেৰিয়েবল চেঞ্জ কৰি দিলে প্ৰপাৰ্টি ওৱানমতে এতিয়া আকৌ চাবা মাইনাছ আছে মাইনাস আছে না মাইনাস থাকলে চেঞ্জ করে দেবো না এ টু জিরো আছে জিরোটাই লিখে দিল সেকেন্ড প্রপার্টি বলতে তুমি চোৱা এইখ লেফ্ট সাইড আছে মাইনাস এ টু এ এফ অফ এক্স ডি এক্স চাবা এই লাইনটা পাল এই লাইনত তুমি চোৱা এফ অফ মাইনাছ এক্স আছে কাৰণে আনার এইখিনি আমি কৰিলোঁ এতিয়া আমি কন্ডিশন মতে যাব ঠিক আছে এটা আমি কন্ডিশনতে যাও দেখা ইফ যদি এফ অফ মাইনাস এক্স ইকাল টু প্লাস এফ এক্স হয় তো মাইনাস এ টু এ এফ এক্স ডি এক্স ইয়ার ভ্যালু কি পাম ইয়াতে ইয়ে এফ এক্স হব না এতে এফ এক্স হব তো ইয়াতে যদি এফ এক্স হয় তো দুটা একে হয়ে যাব দুটা একে হলে জিরো টু এ এফ এক্স ডি এক্স পাবা ইফ এফ অফ মাইনাছ এক্স ইকুৱেল টু মাইনাছ এফ অফ এক্স মাইনাছ এ টু এ প্লাছ এটো হ'ল চাবা যদি এফ অফ মাইনাছ এক্সত ঠাইত এইখিনিত মাইনাছ এফ এক্স বঢ়াই দিওঁ ইয়াতে তুমি যদি মাইনাছ এফ এক্স বঢ়াই দিওঁ কি হ'ব ইয়াতে মাইনাছ এফ এক্স যদি বঢ়াই দিওঁ কি হ'ব দুটা কেঞ্চেল যাব জিৰ' ত' প্ৰমাণ হৈ গ'ল ন প্ৰমাণ হৈ গ'ল মাইনাস এরপর এ এফ অফ এক্স ডি এক্সর ভ্যালু আমি দুটা পালো এটা পালো যে টু টাইমস অফ জিরো টু এ এফ অফ এক্স ডি এক্স আরটা পালো জিরো কন্ডিশন হয়েছে এফ ইজ ইভেন আর এর কন্ডিশন হয়েছে এফ ইজ ওড এইট লিখবা তো এইখানে আসলে প্রপার্টিস অফ ডিফাইনেট ইন্ট্রিগেলস এইখিনি তোমাৰ প্ৰপাৰ্টিবিলাক চাব লাগিব আৰু এই প্ৰপাৰ্টিকেইটা ইউজ কৰি আমি ছেভেন পইণ্ট ইলেভেন যিটো এক্সাৰচাইজ আছে সেইকেইটা আমি কৰিব পাৰিম এতিয়া এক্সাম্পল চাবা দুই এটা এক্সাম্পল দেখাই দিওঁ মাইনাছ চাবা মাইনাছ পাই টু পাই চাইন এক্স ডি এক্স এন্সাৰ কি ক'বা এন্সাৰ কি ক'বা এন্সাৰ কম জিৰ' কিয় কাৰণ ইয়াতে যদি এফ এক্স দিছে চাইনেক্স সেই চাইনেক্সটো কি হয় ওট ফাংচন হয় চাইনেক্স হয় অ'ট ফাংচন গতিকে জিৰ' হ'লা ডাইৰেক্ট হ'ব ধৰা আছে মাইনাছ টু পাই টু টু পাই তোমাক কৈ দিলে টেন কিউব এক্স ডি এক্স এন্সাৰ কি হ'ব জিৰ' হ'ব কিয় কাৰণ টেন কিউব এক্সটো কি হয় ওট ফাংচন টেন কিউব এক্স অ'ট ফাংচন অ'ট ফাংচন হ'লেই আমি ক'ম এন্সাৰ জিৰ' নাম্বার 3 চাই ধরা আছে মাইনাস ফাইভরপরা প্লাস ফাইভ এইখানে কিন্তু চাবি মাইনাস পৰা এ হবো লাগবে বেলেগ হলে নহব মাইনাস ফাইভ টু ধরা আছে এক্স নাইন ডি এক্স এনসার কারণ ফাংশন চেক ফাংশন যে হয় কেন চেক করবা তোমার এফ আছে তো তুমি এফ অফ এক্স টু উলিয়াবা এফ অফ এক্স তো এফ অফ মাইনাস এক্স উলিয়াবা মাইনাস এক্স হোল পাওয়ার নাইন তার মানে এক্স নাইন এফ অফ এক্স ওড নাই তো ওড মানে তো জিরো হয়ে যাব বুঝি ধরা আছে তোমাক এবার নাম্বার ফোর লিখো যে প্লাছ পাই বাই টু এক্স কচ এক্স ডি এক্স এইটো আছে মাইনাছ এৰ পৰা এ তাৰমানে প্ৰপাৰ্টি এইটৰ কথা কৈ আছে মাইনাছ এৰ পৰা এ মাইনাছ পাই বাই টুৰ পৰা প্লাছ পাই বাই টু ত' ইয়াতে তোমাৰ এফ এক্সটো কি আছে চাই লোৱা এফ এক্সটো আছে এক্স কচ এক্স আছে ইয়াৰে এক্সটোক কোৱা হ'ব অ'ড ফাংচন কচ এক্সক কোৱা হ'ব ইভেন ফাংচন ত' অ'ড আৰু ইভেন মাল্টিপ্লাই থাকিলে নিশ্চয়টো অ'ট পাম যদি বুঝোতে অসুবিধা হয় তো তুমি এফ অফ মাইনাস এক্স উলিয়াই চা কাইনাস এক্স মানে কস এক্স গাছ মাইনাস চা ওট হয়েছে না ওড তো ওড মানে এন্সার জিরো মুঠতে ওট থাকলে এন্সার জিরো ইভেন থাকলে করব লাগবে ইভেন্ট থাকলে লাগিব এটা লেখা হয়েছে না টু টাইমস জিরো টু এ এফ এক্স ডি এক্স ইভেন্ট থাকলে লাগিব কিন্তু যদি ওট থাকে তুমি আনসার করবা ডাইরেক্ট আনসার জিরো হব তো এইখানে আসলে কেটা স্কা তোমালে চাবা আর এই যে আটটা প্রপার্টি লিখিলো যে হ্যাঁ এই আটটা প্রপার্টি সিলেলি এটা বইত লিখি ভালকৈ তাতে বারে বারে চাব বার প্রপার্টি তো নেক্সট ক্লাস আমি সেভেন পয়েন্ট ইলেভেন করি দিয়া আজি হ'ব থেংক ইউ